Good evening, dear friends. How are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ঘৰত নিজে নিজে ইংৰাজী প্ৰেক্টিছ কৰি আছে। আপুনি যিমান বেছি প্ৰেক্টিছ কৰিব সিমান বেছি শিকিব। The more you practice, the more you learn. আৰু এটা কথা, যদি আপুনি এইটো চেনেলত নতুন আহি থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। তেনেহ'লে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Let's start the video. I am very excited. মই বহুত আনন্দিত। I am very excited. মই বহুত আনন্দিত। I have to speak English. মই ইংৰাজী ক'ব লাগে। I have to speak English. মই ইংৰাজী ক'ব লাগে। I don't want to see your face. মই তোমাৰ চেহেৰা দেখিব নিবিচাৰো। I don't want to see your face. মই তোমাৰ চেহেৰা দেখিব নিবিচাৰো। Don't show your face again. তোমাৰ চেহেৰা আকৌ নেদেখাবা। Don't show your face again. তোমাৰ চেহেৰা আকৌ নেদেখাবা। Do whatever you can. তুমি যি পাৰা কৰা। Do whatever you can. তুমি যি পাৰা কৰা। Let him do whatever he want to do. তেওঁক যি কৰিব বিচাৰে কৰিব দিয়া। Let him do whatever he want to do. Whatever you want to say, tell me. তুমি যি ক'ব বিচৰা কোৱা। Whatever you want to say, tell me. Ask whatever you want. তুমি যি সুধিব বিচৰা সোধা। Ask whatever you want. তুমি যি সুধিব বিচৰা সোধা। I can do whatever I want. মই যি কৰিব বিচাৰো মই কৰিব পাৰিম। I can do whatever I want. Don't make me angry. মোক খং নুঠাবা। Don't make me angry. মোক খং নুঠাবা। Don't cross your limit. সীমা পাৰ নকৰিবা। Don't cross your limit. সীমা পাৰ নকৰিবা। I have seen many like you. আপোনাৰ নিচিনা বহুত দেখিছো। I have seen many like you. আপোনাৰ নিচিনা বহুত দেখিছো। Why are you bothering me? তুমি মোক কিয় বিৰক্ত কৰি আছা? Why are you bothering me? You are a liar. তুমি এজন মিছলীয়া। You are a liar. তুমি এজন মিছলীয়া। I don't believe your word. মই তোমাৰ কথা বিশ্বাস নকৰো। I don't believe your word. মই তোমাৰ কথা বিশ্বাস নকৰো। How is everything going? সকলো কেনে চলি আছে। How is everything going? সকলো কেনে চলি আছে। Do you suspect me? তুমি মোক সন্দেহ কৰানে? Do you suspect me? তুমি মোক সন্দেহ কৰানে? Is it yours? এইটো তোমাৰ নে? Is it yours?
এইটো তোমাৰ নে? Do you need anything else? তোমাৰ আৰু কিবা লাগিবনে? Do you need anything else? তোমাৰ আৰু কিবা লাগিবনে? How will you go? তুমি কেনেকৈ যাবা? How will you go? তুমি কেনেকৈ যাবা?